फ्रेंड्स की खबर आपनालोकर आरो मयो ভালে আছো আখা কৰিছো আপোনালোক ভালে আছে আৰু আজি ভিডিওৰ প্ৰথম আৰম্ভণিতে মই দুটা বৰ্থডেৰ শুভেচ্ছা জনাবলৈ আছে মোৰ এটা হৈছে মোৰ ভতিজা লৰাৰ বৰ্থডে আৰু যোৱা কালি এটা বৰ্থডে কৈছিলে আৰু মোৰ হেজনিও মোৰ বাৰ ছোৱালী হয় আগত মই যোন জাগাটোত আছিলোঁ তাৰে বাৰ ছোৱালী হয় বহুত মৰমৰ হয় তাইও বহুত ভাল পায় মোক আৰু কালি তাইক মই বাৰ্থডে উইছ নকৰিলোঁ কাৰণ তাইৰ নামটো হৈছে পিম্পি কিন্তু তাইৰ বাৰ্থডে কেকত দিছিলে তাই নন্দিনী বুলি কিন্তু তাইক মই যিহেতুকে সৰুৰে পৰা পিম্পি পিম্পিকৈ মাতোঁ কিন্তু নন্দিনীৰ নামটো মই তাইৰ একেবাৰে পাহৰি আছিলোঁ সেইটো কাৰণে মই তাইক কালি উইছ কৰা নহ'ল বেচেৰিয়ে কালি যেতিয়া ৰাতি বাৰ্থডে তাইৰ চেলিব্ৰেট কৰিবলৈ লৈছে কেক কাটিবলৈ লৈছে তেতিয়া সেইটো টাইমত বোলে তাইৰ মোৰ কাৰণে মনত পৰিছে আৰু মাকক কৈছে যে মা আণ্টিক ফোন এটা কৰোঁ কিন্তু মই সন্ধিয়া টাইমত কালি মোবাইলটো চাৰ্জত লগাই থৈ পেলাই অকণমান ওলাই গৈছিলোঁ তেতিয়া তাই ফোন কৰিছিলে আৰু গমো নাপালোঁ তাৰপিছত আৰু আহি পেলাই তেনেকৈ ভিডিঅ' চিডিঅ' এডিটিং কৰিবলৈ আছিলে সেইটো কাৰণে তাইক আৰু মোৰ উইছ কৰা নহ'ল আজি ৰাতিপুৱা মই মিছ কলটো দেখি পেলাই তাইক ফোন কৰিলোঁ তেতিয়া তাই মোক বহুত খং কৰিছে বোলে আণ্টি মোৰ কালি বাৰ্থডে আছিলে আপুনি মোক কেলৈ উইছ নকৰিলে কিন্তু মোৰ তেতিয়া বহুত বেয়া লাগিছে মই ষ্টেটাছ চাইছোঁ কিন্তু মই ভবা নাই তাইৰ যে নামটো মই নন্দিনী আছিলে একেবাৰে পাহৰি গৈছোঁ চৰি পিম্পি বিলেটেড হেপী বাৰ্থডে আজি উইছ কৰিছোঁ মই তোক তই একেবাৰে বেয়া নাপাবি মোক আৰু আণ্টিৰ ফালৰ পৰা তোৰ কাৰণে বহুত বহুত শুভেচ্ছা থাকিল আৰু আজি আমাৰ দাদাৰ ল'ৰা মানে মোৰ বৰজনাৰ ল'ৰাৰ আজি বাৰ্থডে হয় সীমানন্ত বৈশ্যতাৰ নামটো আৰু আমাৰ মৰমৰ হয় বহুত সি আৰু বাবু তোমাক মোৰ ফালৰ পৰা মানে আমাৰ ফালৰ পৰা জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনালোঁ তুমি বহুত ডাঙৰ মানুহ হোৱা পঢ়ি শুনি ভাল মানুহ হোৱা আৰু তোমাৰ যে ছোৱালীৰ নিচিনা স্বভাৱটো যে অকণমান আঁতৰাবা দেই বাবু আৰু সি কৈ আছে সি বোলে মোৰ লগত আহিলে বোলে ব্লগ বনাব কাৰণ ল'ৰাটোৰ নামতহে ল'ৰা হয় কিন্তু তাৰ মানে একদম লিপষ্টিক লগাই থাকিব বিচাৰে এনি টাইম মেখেলা চাদৰ এযোৰ পিন্ধি থাকিব বিচাৰে এনি টাইম মানে ছোৱালীৰ নিচিনা কামবোৰ কৰি থাকে ঘৰত আৰু সেইকাৰণে মাকক কৈছিলোঁ কালি যে তাৰ একদম মেখেলা চাদৰ পিন্ধা ফটো এখন মোক দি দিবচোন মই তাৰ সেইখন ফটোকে তাত দি দিম আপোনালোকৰ কেইটামান প্ৰশ্নৰ উত্তৰ আজি মই দিম আপোনালোকে বহুত কথা মোৰ ফালৰ পৰা জানিব বিচাৰি আছে আৰু মই এতিয়ালৈকে কোৱা নাই বহুতে মোক মেছেজ কৰি আছিলে ফেচবুকতো মেছেজ কৰি আছিলে আৰু এনেও মানে ফেচবুকত কমেণ্টতো কিছুমানে সুধিছিলে যে মোৰ ঘৰ ক'ত আৰু মই আগত ক'ত আছিলোঁ আৰু মই সেইকাৰণে আজি আপোনালোকক গোটেই কথাখিনি জনাই দিম তেতিয়ালৈ শুনক মোৰ ঘৰ হৈছে নলবাৰী বৰমাত আৰু বৰজাৰ গাঁৱত আৰু মোৰ মাৰ ঘৰো বৰজাৰতে হয় বৰমাতে হয় আৰু মোৰ আমাৰ দুইটাৰ ঘৰে ওচৰা ওচৰি হয় আৰু ইয়াৰ আগত আমি যোৰহাটত আছিলোঁ যোৰহাটত আমি 11 বছৰ থাকি আহিছোঁ তাত মানে মোৰ মানুহজনৰ চাকৰিৰ সূত্ৰে মানে আমি তাত আছিলোঁ এতিয়া তাৰ পৰা 2 মাহ হৈ গ'ল তাৰ পৰা অহা মানুহজনে মানে এতিয়া ট্ৰান্সফাৰ ল'ব লৈ পেলাই ইয়ালৈ আহিব কিন্তু তেওঁলৈকে ৰখি থাকিলে আমাৰ যে দেৰি হৈ যাব ছোৱালী তোৱালী স্কুলত দিব নোৱাৰিম সেইটো কাৰণে আমি অকণমান আগতেই গুচি আহিলোঁ আৰু মানুহজনো আমাৰ লগত ছুটিতে আহিছিলে ছুটি লৈ আহিছিল আৰু মোৰ দুজনী ছোৱালী আছে আৰু মোৰ মানুহজন আৰু মই আমি 4টাই থাকোঁ ইয়াত আৰু ঘৰত আমি নাথাকোঁ মানে নিজৰ ঘৰ যদিও ওচৰতে তাত আমি নাথাকোঁ মানে বেলেগ কথা একো নাই মানে নিজৰ ঘৰত আমি থাকিব পৰা তেনেকুৱা মানে ৰুম নাই এতিয়ালৈকে মাত্ৰ 2টা ৰুম বনাই থোৱা আছিলে সেই 2টা ৰুম মানে মাকে লাগে আৰু মোৰো বস্তু চস্তু আছে তাতে আৰু মাহঁতৰো বস্তু চস্তু আছে সেইকাৰণে মানে তাত থাকিবলৈ অকণমান দিগদাৰ হৈ যায় আৰু যেতিয়া আমি ঘৰ চৰ বনাম তেতিয়া তাত যাম বৰ্তমান দিগদাৰ হৈ আছে তাত থাকিবৰ কাৰণে অকণমান কাৰণ বাকী ঘৰৰ আমাৰ দাদাহঁত নবৌহঁত যেতিয়া আহে সিহঁতো তেতিয়া ঘৰলৈকে আহে আহিলে অকণমান গোটেইবোৰ থাকিবলৈ দিগদাৰ হৈ যায় সেইটো কাৰণে আমিও ওচৰতে মানে ভাড়া ঘৰ এটা লৈ পেলাই আছোঁ আৰু ৰাস্তাৰ ওচৰতে আছোঁ আমি ভাড়া ঘৰলৈ আৰু ভিতৰত আমাৰ ঘৰটো হৈছে অকণমান ভিতৰত মানুহজন যেতিয়া নাথাকিব মোৰ অকণমান প্ৰব্লেম হ'ব কাৰণ ছোৱালী দুজনী অকণমান বেলেগ হেৰিয়াত ডাঙৰ হৈছে সেইটো কাৰণে সিহঁতক 2টাক মানে তেনেকৈ ৰাখিবলৈ অকণমান অসুবিধা হ'ব কাৰণে আমি এতিয়া ইয়াত ভাড়া ঘৰত আছোঁ যেতিয়া নিজৰ ঘৰত চবখিনি হৈ যাব তেতিয়া আমি ঘৰলৈ যাম দাদা নবৌহঁত থাকে গুৱাহাটীত থাকে আৰু বাইদেউ এজনী আছে আমাৰ মানুহজনৰ বায়েক মানে বাইদেউ থাকে গুৱাহাটীতহে থাকে আৰু গোটেইবোৰ মাজে মাজে ঘৰলৈ কিবাকিবি পাতিলে মেলিলে এনেকৈ গোটেইবোৰ লগ হোৱা যায় তেনেকৈ আহোঁ আমি আগত ময়ো যোৰহাটত থাকোঁতে তেনেকৈ আহিছিলোঁ তেনেকৈ আৰু আমাৰ ঘৰত মাৰ লগত বৰমা এজনী থাকে আমাৰ ঘৰত মাৰ লগত মানে থাকে
আৰু যেতিয়া আমি যোৰহাটৰ পৰা আহিছিলোঁ আমি আৰু কেইবছৰমান অহা কথা নাছিলে, কিন্তু আমি হঠাৎ ডিচিশ্যনটো লৈ লৈছিলোঁ কিছুমান প্ৰব্লেমৰ কাৰণে। আৰু মোৰ দেউতাও ঢুকাইছিলে আৰু মানুহজনৰ দেউতাকো ঢুকাইছে, সেইটো কাৰণে ভাবিছোঁ ঘৰৰ অকণমান ওচৰতে থাকোঁ যিহেতুকে ভাড়া ঘৰতে আছোঁ। আগতে এইবোৰ মানে ঘৰত চব এইবোৰ পাতি লোৱা হৈ গৈছে, চবেই কৈছে যে তাৰ লাগিলে ভাড়া ঘৰতে থাকিবা তোমালোকে, কিন্তু ঘৰৰ ওচৰলৈকে আহা। ঘৰৰ ওচৰত থাকিলে যিহেতুকে অকণমান বিপদে আপদে তেতিয়া মোৰো সহায় হৈ যায় আৰু ঘৰৰ মানুহ মোৰো অকণমান সহায় হৈ যায়। সেইটো কাৰণে আমি ঘৰৰ ওচৰতে তেনেকৈ ভাড়া ৰুম লৈ পেলাই আছোঁ। বাকী কোনো বেয়া ভাবিবলগীয়া বা কিবা তেনেকুৱা একো কথা নাই, আমিও ঘৰলৈ গৈ থাকোঁ আহি থাকে তেনেকুৱা। বাকী আৰু যোৰহাটৰ পৰা গুচি অহা মেইন কাৰণটো হৈছে যেতিয়া এনেকৈ মানে মানুহজনৰ দেউতাকো মানে শহুৰদেউতাও তেনেকৈ সেইজন দেউতাও পটককৈ ঢুকাই থাকিলে আৰু মোৰ দেউতাও কোনো নাভাবাকৈ একদম হঠাৎ আৰু তেনেকৈ ঢুকাই থাকিলে, তেতিয়া মানে যেতিয়া দূৰত থাকি পেলাই এনেকুৱা বেয়া খবৰবোৰ পটককৈ পাই যাওঁ বহুত বেয়া লাগে। আৰু কাৰোবাৰ যদি বেমাৰ আজাৰো হৈ যাওঁ তেতিয়াও পটককৈ আহিব নোৱাৰোঁ। যোৰহাটত যিমানকেইটা বছৰ আছে বিহু আহে পূজা আহে কিবা আহে, পটককৈ আহিম বুলি পেলাই ঘৰলৈ যেতিয়া আহিব নোৱাৰোঁ মই অকল তাত কান্দি থাকোঁ, বহুত বেয়া লাগি থাকে। তাৰপিছত ছোৱালী দুজনীও অকণমান বেয়া পাই থাকিবলৈ, ডাঙৰজনী তথাপিও অকণমান থাকিছিলে কিন্তু সৰুজনী একেবাৰে থাকিবলৈ মন নকৰে, তাই মাহঁতক বিচাৰি থাকে। সেইটো কাৰণে আমি লাষ্টত গৈ পেলাই হঠাৎ ডিচিশ্যনটো লৈ ল'লোঁ যে আমি ইয়ালৈকে গুচি আহিম। দেউতা ঢুকোৱাৰ পিছত যি মই যোৰহাটত গৈছোঁ, মই ডিচেম্বৰ 31 তাৰিখে দেউতা ঢুকাইছিলে আৰু আমি গৈছিলোঁ জানুৱাৰী কিমান তাৰিখে, তেতিয়াৰ পৰা এপ্ৰিলৰ মাহটোলৈকে যেতিয়ালৈকে মই ইয়াত অহা লাষ্টত মানে মানুহজনে মোৰ অৱস্থা দেখি পেলাই কৈ দিলে যে ব'লা আমি ঘৰলৈকে যাম, তেনেকৈ তাতে থাকিম, মানে মোৰ ট্ৰেঞ্চফাৰ লৈ পেলাই যাম তালৈ, সেইফালে ওচৰতে ক'ৰবাত থাকিম, ইমান দূৰত আমি নাথাকোঁ কাৰণ চবফালৰ পৰা আমাৰ বহুত কষ্ট ইয়াত থাকিলে। সেইটো কাৰণে তেতিয়া মানে মোৰ অৱস্থা দেখি এনি টাইম কান্দি থাকোঁ, মই একো খাবলৈ মন নাযায় একো কৰিবলৈ মন নাযায়, এনি টাইম কান্দি থাকোঁ। আৰু মালেও বহুত বেয়া লাগি থাকে অকলে থাকে, যিহেতুকে অকলে নাথাকে ভাইটিহঁত থাকে, তথাপিও মা যিহেতুকে বেমাৰী অকণমান ময়ো দূৰত থাকোঁ কাৰণে মোৰ কথা চিন্তা কৰি থাকে। সেইকাৰণে সেইবোৰকে ভাবি লৈ পেলাই ভাবিলোঁ যে ওচৰত থকাটোৱে ভাল হ'ব। আৰু যেতিয়াৰ পৰা ইয়াত আহিম বুলি ডিচিশ্যনটো লৈছোঁ তেতিয়াৰ পৰা মনত অকণমান ফূৰ্তি আহিছে আৰু ইয়াত আহি পেলাই এতিয়া থাকি বহুতখিনি ভালো লাগিছে। আৰু মোৰ মাৰ ঘৰত মোৰ দুটা ভাইটি থাকে, দুজন ভাইটি মোৰ, মোতকৈ সৰু হয় মই ডাঙৰ হয়, আৰু ডাঙৰটো ভাইটিয়ে বিয়া পাতিছে, আৰু ভাই বোৱাৰীজনী, মা, দুটা ভাইটি তেনেকৈ থাকে ইহঁত চাৰিটা। আগত 5টা আছিলে এতিয়া 4টা হৈ গ'ল। তেতিয়াহ'লে আপোনালোকে জানিলে মই যিখিনি আপোনালোকৰ নিশ্চয় জানিবলগীয়া কথাখিনি মই জনাই দিলোঁ, আৰু তেতিয়াহ'লে আশা কৰিছোঁ আপোনালোকে এইখিনি কথা বুজি পাইছে। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। নতুন নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাই আছোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ বাই বাই।